আপনালোকৰ ৱেলকাম এণ্ড ৱেলকাম বেক টু মাই চেনেল। আজি নাকত লগাইছোঁ নোজ পিন, মানে বিন্দি এটা লগাই লৈছোঁ, লাহে লাহে কথা কম নহ'লে এৰি যাব পাৰে। তো আজি মোৰ বিয়াৰ ভিডিঅ' নহয়, আজি লগৰ এজনীৰ বিয়াৰ ভিডিঅ'। এতিয়া যাম মই লগৰ এজনীৰ বিয়া খাবলৈ। মোৰ অকণমান গাটো ভাল লাগি থকা নাই, কিন্তু ইমান জোৰ কৰি মাতিছে, নগ'লে বেয়া পাব, তো সেইকাৰণে যাম। আৰু সেয়া গৈ কিনে দেখুৱাম কি কি হয়। এতিয়া দেৰি হৈছে, দি ৰখি আছে, আৰু মই পিন্ধিছে এনেকুৱা, যিহেতু আজি মানে ৰিচেপশ্যন নহয়, বিয়াখন হয়, তো বিয়াখনত ইমান মানুহ নাথাকিব ন, তো সেইকাৰণে মানে বোৱা কাপোৰ এযোৰ পিন্ধিছোঁ। তো ভাল লাগিছেনে? তো ব'লক আজিৰ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ, কি কি হয় দেখুৱাই আছোঁ। এয়া আহি গ'লোঁ বাবু, মই এইটো নাকত ষ্টোন লগাইছোঁ, নোজ পিন লগাইছোঁ। নাজানো, ময়ে পুৰা আগত থিয় হৈ কুৱেশ্যন কৰিম, পইচা লম দৰাৰ পৰাই ন, পাৰিবা নে নাই? কিবা কুৱেশ্যন জানা নাই? কি সুধিবা, কিবা এডভাইচ কৰা, কি কুৱেশ্যন সুধিম? জোতা লুকাম। অ ঠিক কৈছা তুমি। আৰু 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 পাঁচটা কি কৰিব পাৰো? হেৰি সুধিম দিয়া, কোনখন গাড়ীত আহিছে, গাড়ী নম্বৰ কিমান, সেইটো ঘপককে কনফিউজ লাগি যাব ন। আৰু প্ৰত্যেকটা প্ৰশ্নত 50 টকা কৈ লওঁ, 50 টকা কৈ লওঁ। হা ঘৰ নম্বৰ সুধিম, এইবিলাক প্ৰশ্ন সুধিম আৰু চাব, হা ইণ্টাৰেষ্টিং হ'ব পুৰা। আৰু মোক কেনেকুৱা লাগিছে কওকচোন, কমেণ্ট কৰকচোন। মোৰ নিজকে নিজে অকণমান আনকমন লাগি আছে, মানে আগতে এনেকুৱা কৰা নাই, মানে নোজ পিন আগতে পিন্ধা নাই, মানে মোৰ নিজকে নিজকে ভাল লাগি আছে। কিন্তু মাৰি মাৰি কেমেৰাটো এনেকৈ এনেকৈ জুম কৰি আছে, ভাল লাগিছেনে মোক? দেখাই নাই এনেই আৰু আন্ধাৰত। তো ব'লক আজি প্ৰশ্ন সুধিব লাগিব দৰা। কইনাই সাজি আছে পুৰা, এইফালে চবফালে মেকআপ মেকআপ মেকআপ, এইফালে ৰিং লাইট, এইফালে মেকআপ আৰ্টিষ্ট, গোটেইবোৰ এইফালে কইনাৰ বেক চাইডটো দেখাইছোঁ, গোটেইখিনি মেকআপ হ'লে দেখাম বাৰু। এইফালে ব্লাউজৰ ডিজাইনটো চাওক, চুলিৰ এইবোৰ অৰিজিনেল চুলি তাইৰ, লগোৱা নহয় কিন্তু, আমাৰ দৰে ইমান চুলি নাইকিয়া নহয় বাৰু। তৈয়া আহি পাই গ'লোঁ কইনাৰ ঘৰত, এইফালে দিও আহিছে, দৰা আহি আছে 8 বজাত ওলোৱা কথা। এতিয়া কইনাই কিন্তু দৰাক কৈ আছে, অকণমান দেৰিকৈ আহা দেৰিকৈ আহা, কাৰণ মেকআপ হোৱা নাই ন। কইনাই সাজি আছে পুৰা, এইফালে চবফালে মেকআপ মেকআপ মেকআপ, এইফালে ৰিং লাইট, এইফালে মেকআপ আৰ্টিষ্ট, গোটেইবোৰ এইফালে কইনাৰ বেক চাইডটো দেখাইছোঁ, গোটেইখিনি মেকআপ হ'লে দেখাম বাৰু। এইফালে ব্লাউজৰ ডিজাইনটো চাওক, চুলিৰ এইবোৰ অৰিজিনেল চুলি তাইৰ, লগোৱা নহয় কিন্তু, আমাৰ দৰে ইমান চুলি নাইকিয়া নহয় বাৰু। লাগি আছে, কেনেকুৱা লাগি আছে ফিলটো? সুন্দৰ অনুভৱ, একদম ফিলিং বেয়া। ইমান বছৰ, কিমান বছৰ ৰিলেশ্যনশ্বিপ তোমালোকৰ? 12 ন। একদম ধুনীয়া গহনা পিন্ধিছে, এয়া কইনাৰ অলংকাৰে মেন নে কি কোৱা? এইডাল দৰা ঘৰে দিছে, আৰু এইডাল তাইৰ নিজৰ, এইটো দৰা ঘৰে দিছে আঙুঠি, কাণৰ চাওঁ, এয়া কাণৰ, ছোৱালীজনীও টিকলোঁ, কাণফুলিযোৰো টিকলোঁ, এইডাল দৰাৰ নেকলেছ নে, এইডাল দৰা ঘৰৰ দিছে। ইয়াতে কি আছে চাওঁ, দৰা ঘৰৰ নে? মন লাগিছে অৰিজিনেল অসমীয়া গহনা দেই, কইনাই কৈছে অৰিজিনেল হয়, ইয়াতে কোনো মিক্স নাই, শুকাই মুকাই অৱস্থা নাই একদম, মোৰ খনৰ তোমাৰ খন দিলে একদম মাকজি একজন লাগিব, বুজিছা? তো এয়া দৰা আহি গ'ল, আজি যিহেতু বিয়াখন হয়, ৰিচেপশ্যন পিছত হয়, তো সেইকাৰণে মানুহ কম, আজি এইফালে কেমেৰামেন বহিয়ে আছে। দৰা আহি পাইছে, এইখন দৰাৰ গাড়ী, আৰু ইয়াতে পুৰা ৰখি দিছোঁ কুৱেশ্যন কৰিবলৈ। দৰা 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 কওক, এয়া কেমেৰামেন আহি গ'ল, এইফালে দৰাৰ মায়েক, বৰপেটাৰ মজা মজা বৌমানিবা দেই, একদম জানো, একদম আটাত বাদি পুৰা আধা ঘণ্টামান হ'ব লাগিব। অৱশ্যে আমাৰ ভৱনত বা দিয়ে নে নিদিয়ে একো হয় নাই, সেইটো এটা কথা দিয়কচোন। আৰু ৰাইজ মোৰ এই ষ্টোনটো এৰাই নাই, দেখিছেনে পুৰা লাগি আছে। অ' ইয়াতে এতিয়া কিবা আৰু বম যাব দেই, এই বেক চাইডে। কি এইটো আকৌ আগত
আরে কি কথা কইবা, আপনি কোন পরা আইছে, অসমিয়াত কো, ঠিকানা তো কো, এই হবো না, এই হবো না, বিয়া পারে বাস দড়া ধরা দুকর পাইছা কর কর লাতু কর কো কলেজে বা দুভাগ গাছি উত্তর তো দিয়া তুমি যখন গাড়িত আহিছা গাড়িখনের নাম্বার ভাল প্রশ্ন সুদিছ হয়নে কান্দিব লাগে কিন্তু ইমান ধুনিয়া
এয়া হল দরার বা নমিতা বা এয়া বিন্দু এফালে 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 সব দরা ঘরের মানু এফালে কইনা ঘরের মানু আপনি দরা ঘরের নাকি এফালে ছাগলী মাংস ঠান্ডার দিনত এই মাটন তো খাবলে ভাল ও আপনি রাঁধিছে অ একদম খাই কিনে কই আছো দে কেনুকা হয়েছে প্রথম দেখিছো যোনে বিয়াত বহি কিনে কইছে রিলস বনাই দিয়া এটা রিলস বনাই দিয়া এফালে পুরা পোস্ট দিদি বাই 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 মানডে সানডে সানডে ও দাদা যাও এ দরা দরা সোনকালে বিয়াখন হবো দাদা আরো আহিবা আহিবা তো মই এতিয়া বিয়ার পৰা উলাই দিও ফালে এবাৰ হোম পৰিব না আগে দি যা দৰা মইনা যে খুৰে যে এই সবটো চাই যাও ৰব তৰদিৰ খুতে সন্দে নসুৱাই প্ৰাণ ৰন্ধে ৰন্ধে দেখি মন ময়ূৰীয়ে পাখি মিলি যায় এবাৰ পিন্ধোৱা মালাডালে আকৌ উল্টা পুল্টাকৈ পিন্ধাব লাগে মানে কইনাই দৰাক দৰাই কইনাক কিন্তু দৰাই আগতে পিন্ধাই দিলে মানে উল্টাকৈ পিন্ধাই দিলে একো নাই বাৰু পিন্ধালেই যিহেতু একো নাই তো এনেকৈ হৈ গ'ল বিয়াখন আৰু মই এতিয়া ঘৰলৈ যাওঁ বহুত বেছি দেৰি হৈছে ৰাতি হৈছে 12:30 বাজি গ'ল মৃদুস্মিতা আৰু ৰাজৰ জীৱনটো সুখৰ হওক যুৱ জীৱন সুখৰ হওক তাকে আশীৰ্বাদ কৰিলোঁ আৰু মোৰ মানে কি হৈছে ইমান মই হিল নিপিন্ধো আৰু যিহেতু মেখেলা চাদৰ পিন্ধিছোঁ হিল পিন্ধি আছোঁ ন তো ভৰিবিলাক অকণমান বিষাইছে তো টোপনি লাগিছে এতিয়া এইবোৰ আইলাইনাৰ চাইলাইনাৰ মুচি লিপষ্টিক মুচি কিনে শুই যাওঁ ধুনীয়াকৈ আৰু নেক্সট ধুনীয়া ভিডিঅ'ৰ সৈতে লগ পাম বাই গাইজ যদি চেনেলত নতুন হয় ছাবস্ক্ৰাইব কৰি দিব এইজনে চকুটো মুজিয়ে যায় যদি চেনেলত নতুন হয় ছাবস্ক্ৰাইব কৰিব বেলঘণ্টিটো বজাব আৰু বাই নেক্সট ভিডিঅ'ত লগ পাম ইনষ্টাগ্ৰামত আছে মই গ্লেম গাৰ্ডেনৰ যদি ফটোবোৰ চাব বিচাৰিছে ইনষ্টাগ্ৰামত যাওক বাই